নমস্কার, অর্গেনিক খেতি অসমৰ প্ৰিয় দৰ্শকসকল, আপোনালোকলৈ স্বাগতম জনাইছোঁ। আৰু মই আজি আপোনালোকক ভোট জলকীয়া খেতিৰ ওপৰত মোৰ গুৰু প্ৰফুল্ল নাথ দেৱে তেখেতে অলপ ভোট জলকীয়াৰ ওপৰত সাক্ষাৎ ল'ব। আহকচোন আমি চাওঁ কেনেকুৱা হৈছে। নমস্কাৰ, মই আজি নগাঁও জিলাৰ জাজৰিৰ এটা জেগাত আহিছোঁ। এটা উদীয়মান খেতিয়ক গোবিন্দ শইকীয়া, তেখেতে ভোট জলকীয়াৰ 5.5 বিঘা মাটি কৰিছে। গতিকে মই খেতিখিনি চাব আহিছোঁ, তেখেতক কিছু মই দিহা পৰামৰ্শ দিব আহিছোঁ। আহকচোন তেওঁৰ খেতিডৰা অকণমান দেখুৱাওঁ আপোনালোকক। এই তেখেতৰ খেতিৰ মাজলৈ আহিছোঁ, তেখেতৰ এই ভোট জলকীয়াৰ গছবোৰ দেখুৱাবৰ কাৰণে মই এটা চেষ্টা কৰিছোঁ। আপোনালোকে চাওক কি সুন্দৰভাৱে, কি পৰিপাটিভাৱে তেখেতে খেতিখিনি কৰিছে। আৰু যিমানখিনি তেখেতক মই পাৰোঁ মই দিহা পৰামৰ্শ আগবঢ়াই আছোঁ। গতিকে আপোনালোকে গছখিনি চাবলৈ চেষ্টা কৰক, সুন্দৰ গছ বনাইছে তেখেতে। সকলো ঔষধ ভিটামিন সকলোখিনি তেখেতে ব্যৱহাৰ কৰিছে। গছবোৰ কি সুন্দৰ থুলন্তৰ হৈছে আপোনালোকে চাই লওক। চাওক তেখেতৰ খেতিখিনি মই সম্পূৰ্ণ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। খেতিৰ এৰিয়াটো মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আপোনালোকক। চাওক কি সুন্দৰ একোটা একোটা লাইন দীঘলীয়া দীঘলীয়া লাইন কৰিছে তেখেতে, কি সুন্দৰভাৱে লাইন কৰিছে, কি পৰিপাটি। বহুত বৃহৎ এৰিয়া এটা, চাৰিওচাইডে গছ গছনি আছে যদিও তেখেতে তাৰ গছ গছনিৰ চৌহদত আছে, তাৰ বাদেও তেখেতে খেতিখিনি কৰিবৰ কাৰণে যথেষ্ট তেখেতে প্ৰাণ ঢালি কৰিছে খেতিখিনি। ইয়াৰ পৰা কিবা এটা ভাল এটা উৎপাদন পাম বুলি, গতিকে এৰিয়াটো মই সম্পূৰ্ণ দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছোঁ আপোনালোকে। এয়া মই গোবিন্দ শইকীয়াৰ ওচৰলৈ আহি আছোঁ, তেওঁৰ খেতিৰ মাজত আছে। তেখেতৰ লগত 2-4 আষাৰ কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। এই খেতি কেনেকৈ ধৰণে কি কৰিলে, তেখেতে কেনেকৈ ইমানখিনি পালেগৈ, কি পাইছে, এইখিনিকে জানিব বিচাৰিম। নমস্কাৰ। হয় নমস্কাৰ। আপোনাৰ খেতিত আহিলোঁ, আপুনি খেতিখিনি কেনেকৈ আৰম্ভ কৰিলে, প্ৰস্তুতি কেনেকৈ আৰম্ভ কৰিছিলে আৰু এতিয়ালৈকে কি কৰি আছে, আপোনাৰ পৰা অকণমান জানিব বিচাৰিম। হয়, আমি প্ৰথমতে আমি খেতিয়কৰে ল'ৰা পাওঁ, খেতি কৰি ভাল পাওঁ, সেইটো কাৰণে আগ্ৰহতা বাঢ়িল, ভোট জলকীয়া খেতি কৰা যোৱাবাৰো কৰিছিলোঁ, গতিকে এইবাৰো কৰিবলৈ আগবাঢ়িছোঁ। দেখিছেই আপোনাৰ সন্মুখত সদ্যহতে মানে জলকীয়া যিখিনি মানে গুটি সংগ্ৰহ কৰা কথাটোৱে মানে প্ৰধান কথা, মানে গুটিখিনি ভাল হ'লে বাকীবিলাক প্ৰায় ঠিকেই হৈ যায়। আৰু মই ভালকৈ মানে হাল চাল ভালকৈ মাৰিছিলোঁ, আৰু মই ইয়াত সাৰ ইমানো সাৰ দিয়া নাই, গোবৰ যথেষ্ট পৰিমাণৰ দিছোঁ, লগত মই টাইকোষ্টাৰ মানে বনাই দিছোঁ ধুনীয়াকৈ টাইকোডামা, তাৰপিছতে কোৱালিটি স্পেচিয়েল দিছোঁ, কৃষি চূণ দিছোঁ, এনেকুৱা DAP পটাছ এনেকুৱা কিছুমান বস্তু মই দিছোঁ। দি পেলাই এতিয়া মোৰ কেইজোপামান গছে ফুল প্ৰায় গছে ফুল মাৰিছেই। এতিয়া মই সঞ্জীৱন আৰু টাস্ক 5 ব্যৱহাৰ কৰিছোঁ, খুব ধুনীয়া ৰিজাল্ট। আৰু যিখিনি ব্যৱহাৰ কৰিছোঁ এতিয়ালৈকে দেখিছে আজি 6 মাহ দিন বৰষুণ পৰাই নাই, 5 মাহ বেছিয়ে হ'ল নেকি বৰষুণ পৰা নাই, তথাপিও মোৰ খেতি এতিয়াও সেউজীয়া হৈ আছে। ঠিক আছে, এতিয়া বৰ্তমান ঠিকে আছে, আৰু ভৱিষ্যতে আপুনি কি আশা কৰিব খেতিৰ পৰা, কেনেকুৱা আশা কৰিছে আপুনি? নাদা যেতিয়ালৈকে লগত থাকিব তেতিয়ালৈকে বহুত আশা কৰিম। এয়া দেখিছেই আপোনালোকে নাদাই মোক ইণ্টাৰভিউ লৈছে, নাদা প্ৰথমৰ পৰাই মানে মই খেতি কৰা আগৰ পৰাই নাদাৰ লগত মই চিনাকি হৈছিলোঁ, এখন ফাৰ্টিলাইজাৰ দোকানত তেখেতৰ লগত যেতিয়া চিনাকি হৈছে তেতিয়াৰ পৰা আজিলৈকে মোৰ সম্পৰ্ক মানে ঘনিষ্ঠ হৈ গৈ আছে। আৰু তেখেতৰ বহুখিনি পৰামৰ্শত মই আজি গছৰ ফুলাবলৈ মানে মই সক্ষম হৈছোঁ, আৰু অহা দিনবিলাকত তেখেতৰ মানে আশীৰ্বাদ মই কামনা কৰিম। আচ্ছা, উঠি অহা প্ৰজন্মক আপুনি এই খেতিৰ জৰিয়তে কি মেছেজ দিব আপুনি? উঠি অহা প্ৰজন্মক মই আমাৰ গাঁৱতে বহুকেইজনক ক'লোঁ যে আহক মই অকণমান খেতি কৰিছোঁ চাব, তাৰপৰা কিছুমান জ্ঞান পাব। কিন্তু আজিকালি মানে খেতিত উঠি অহা প্ৰজন্ম মই খেতিৰ প্ৰতি মানে আস্থা দেখা নাই, গতিকে মই তেখেতসকলৰ লগত একো নকওঁ। যদি কাৰোবাৰ কিবা মানে খেতি কৰিবলৈ ইচ্ছা আছে তে মই যি দুবছৰীয়া অভিজ্ঞতা গোটাইছোঁ মই মানে সেই দুবছৰীয়া অভিজ্ঞতাখিনি তেখেতসকলক মানে দিবলৈ মই সাজু আছোঁ, প্ৰস্তুত আছোঁ। ঠিক আছে, আজিলৈকে আপোনাৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ। নমস্কাৰ।
আপোনালোকক মই আকৌ পুনৰ খেতিখিনি মই দেখুৱাইছোঁ। মই খেতিৰ পৰা বাহিৰলৈ ওলাই আছোঁ। এনেকুৱা ধৰণে যদি তেখেতে খেতি কৰে বা আৰু অন্য কোনোবাই যদি খেতি কৰে, ইয়াৰ পৰা লাভৱান নোহোৱাৰ কোনো কথাই নাই। গতিকে ইয়াতে কিছুমান সমস্যা আছে, থিপছৰ সমস্যা আছে, মাইটছৰ সমস্যা আছে, কিছুমান ব্লাইট আছে, লেট ব্লাইট আছে, আৰ্লি ব্লাইট আছে, চাৰ্কোছফৰা, এনেকুৱা ধৰণৰ ৰোগবিলাক আছে। ৰোগবিলাক চিনি, পোকবিলাক চিনি ঠিক সঠিকভাৱে যদি ঔষধবিলাক ব্যৱহাৰ কৰে, তেতিয়া তেখেতে নিশ্চয় শুদ্ধ ফল পাব, এইটো মই আশা কৰিছোঁ। আৰু ইয়াৰ জৰিয়তে কোনোবাই যদি মোৰ পৰা এনেকুৱা দিহা পৰামৰ্শ বিচাৰে, মই দিবলৈ মই চেষ্টা কৰিম। গতিকে উঠি অহা প্ৰজন্মক এই এখেতৰ এই খেতিৰ জৰিয়তে, এই খেতি চাই তেওঁলোককো এনেকুৱা খেতি কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। ধন্যবাদ।